অসমৰ মুখ্যমন্ত্ৰীৰ কথাটোতে অসমৰ মুখ্যমন্ত্ৰীয়ে মানে আচল অসমৰ ৰাজনীতিৰ আচল সত্যটো প্ৰকাশ কৰি দিলে তেওঁ মানে এনে অসমৰ মুখ্যমন্ত্ৰীজন অনবৰতে মানুহ কিনাত সিদ্ধহস্ত প্ৰত্যেকজন মানুহক কাৰোবাক ভয় খুৱাই আনে কাৰোবাক মানুহক কিনি আনে কাৰোবাক ব্লেকমেইল কৰি আনে এনেকৈ তেওঁলোকে বিজেপিত যোগদান কৰাই থাকে কেতিয়াবা টকাৰ টোপোলা লৈ যায় কেতিয়াবা পুলিচ পঠিয়াই দিয়ে কেতিয়াবা চি এম ভিজিলেঞ্চ পঠিয়াই এনেকৈ মানে বিজেপিয়ে দণ্ডভেদ কিবা কিবি কৰি এনেকৈ মানুহবিলাকক তেওঁলোকে শাসন কৰিবলৈ চেষ্টা কৰে কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়েও জানে যে অখিল গগৈ বোলা মানুহটোক তেওঁলোকে এই একোবিলাকৰ জৰিয়তে কিনাটো সম্ভৱপৰ নহয় একো কৰাৰ জৰিয়তে বিজেপিত যোগদান কৰাটো সম্ভৱপৰ নহয় আৰু সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে মোক ভলভবাছ বুলি কৈছে কৈছে যে অখিল গগৈ বৰ ডাঙৰ ভল্ভবাছ ইমান ডাঙৰ বাচক মানে বিজেপিলে আনিব নোৱাৰি তাৰমানে কি তাৰমানে তেওঁ জানে যে বিজেপিৰ নিচিনা এটা ভ্ৰষ্ট পাৰ্টী বিজেপিৰ নিচিনা এটা সাম্প্ৰদায়িক পাৰ্টী বিজেপিৰ নিচিনা এটা ফেচিছ পাৰ্টী বিজেপিৰ নিচিনা এটা অগণতান্ত্ৰিক পাৰ্টী এজন গণতান্ত্ৰিক ব্যক্তি এজন মানুহৰ কাৰণে লাগি থকা মানুহ এইবিলাকক নিব নোৱাৰি অকল ভ্ৰষ্টবিলাক ভ্ৰষ্টাচাৰীবিলাকৰহে স্থান বিজেপিত দুই নম্বৰীবিলাকৰহে স্থান বিজেপিত সাম্প্ৰদায়িকবিলাকৰহে স্থান বিজেপিত ভানাটিকবিলাকৰ স্থানহে বিজেপিত তালৈ মানে কোনো সক্ৰিয় সচেতন আৰু মানুহৰ কাৰণে কাম কৰা মানুহ নাযায় দুই নম্বৰী পইচা খাবৰ কাৰণেহে বিজেপিলৈ যায় হয় নে নহয় কওক এতিয়া বিজেপি মানেতো আৰু কোনো আদৰ্শ নাই ন বিজেপি মানে হ'ল এটা ভ্ৰষ্টাচাৰীৰ দল এতিয়া বিজেপি মানে হ'ল এটা সাম্প্ৰদায়িক দল বিজেপি মানে হ'ল ব্লেকমেইলিং কৰা এটা দল বিজেপি মানে হ'ল এটা দাদাগিৰি কৰি ফুৰা দল বিজেপি মানুহ মানে হ'ল মানে মানুহ কিনা এটা দল মগজু কিনিবলৈ বিচাৰি ফুৰা দল গতিকে সেই বিজেপি দললৈ অখিল গগৈক নিব নোৱাৰে সেই কথাটোৰ কাৰণে তেওঁ ভলভূপ আছো বুলি মোক কৈছে আৰু এজন মুখ্যমন্ত্ৰীয়ে মানে সকলোকে কিনিম এনেকুৱা ধৰণৰ যি ধৰণৰ মন্তব্য দি থাকে যে সকলো মানুহ আহিব সেই সময়ত যে অখিল গগৈক নিব নোৱাৰে সেই কথাটো স্বীকাৰ কৰি দিছে আৰু সেই স্বীকাৰ কৰি দিয়াৰ কাৰণেই অসমৰ মানুহে নিশ্চয় বুজি উঠিছে যে অসমত অন্তত পক্ষে সকলো যদি বিজেপিলে গুচি যায় তাৰপাছতো অখিল গগৈ নামৰ এজন মানুহ থাকিব ৰাইজৰ দল নামৰ এটা দল থাকিব যিয়ে কেতিয়াও বিজেপিক সহ্য নকৰে আৰু বিজেপি যেতিয়ালৈকে অসমৰ ৰাজনীতিৰ পৰা বিদায় নিদিয়ে তেতিয়ালৈকে ৰাইজৰ দলে কাম কৰি থাকিব যে মোৰ ক্ষেত্ৰত নীতিটোৱেই হ'ল মেন কেন বি ডেষ্ট্ৰইড নেভাৰ বি ডিফিটেড মানুহক শেষ কৰি দিব পাৰিব জেইলত দিব পাৰিব গুলিয়াই দিব পাৰিব মাৰিব পাৰিব কিন্তু কেতিয়াও পৰাজিত কৰিব নোৱাৰে মই আপোনালোকক কৈ দিওঁ যে ছিগি যাম কিন্তু কেতিয়াও শালি নাযাওঁ বিজেপিত জইন কৰাৰ কথাটো কোনোবাই যদি সপোনতো কেতিয়াবা ভাবে তেওঁলোকে সপোনতো সেইটো সপোনত দেখিলেও পিছত তেওঁলোকে এনেই কিবা বিপদ হ'ব তেওঁলোকৰ গতিকে এইটো কথা বাদ দিয়ক বিজেপি ফিজেপিৰ কথা বাদ দিয়ক হে একদম স্পষ্ট কথা যে যেতিয়ালৈকে বিজেপিক পৰাভূত কৰিব নোৱাৰিম যেতিয়ালৈকে বিজেপি ভাৰতৰ ৰাজনীতিৰ পৰা বিদায় দিব নোৱাৰিম তেতিয়ালৈকে ভাৰতৰ গণতন্ত্ৰ কেতিয়াও সুৰক্ষিত নহয় আৰু ভাৰতৰ গণতন্ত্ৰক সুৰক্ষিত কৰিবৰ কাৰণে আমি বিজেপিক বিদায় দিবই লাগিব তাৰ কাৰণে সকলো জ্যেষ্ঠ নাগৰিক সকলো নাগৰিক সকলো সচেতন মানুহ সকলো ভোটাৰকে মই এই মুহূৰ্তত বিনম্ৰভাৱে প্ৰাৰ্থনা জনাইছোঁ